পি এম কিষাণ যোজনাৰ সোতৰ নং ইনষ্টলমেণ্ট ধন কেতিয়া দিব আৰু যিসকলে নতুনকৈ আবেদন কৰিছিলে সেইসকলে সোতৰ নং ইনষ্টলমেণ্ট ধন লাভ কৰিবনে আৰু দুই হেজাৰৰ জেগাত চাৰি হাজাৰ কৰিছে নেকি সবিশেষ আপোনালোকে জানিব পাৰিব আৰু নতুনকৈ এখন লিষ্ট আহিছে যদি সেইখন লিষ্টত আপোনালোকৰ নাম আছে তেন্তে আপোনালোকে সকলোৱে দুই হাজাৰকৈ আপোনালোকৰ নিজৰ বেংক একাউণ্টত লাভ কৰিব আৰু কেতিয়া দিব আপোনালোকে সেইটোৱে জানিব পাৰিব আৰু যদিহে আপোনালোকে এতিয়ালৈকে আপোনালোকৰ নিজৰ নিজৰ লিষ্টখন চোৱা নাই আপোনালোকে এইটো ভিডিঅ'ৰ মাধ্যমত চাব পাৰিব গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈ চাওক আপোনালোকে নিজৰ নিজৰ মোবাইলত ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰি পি এম কিষাণ ডট গভমেণ্ট ডট ইন চাৰ্চ কৰিব আৰু চাৰ্চ কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ আহিব তাৰপিছত পি এম কিষাণৰ ওপৰত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকৰ আগত এনেকুৱা এটা ইণ্টাৰফেচ আহিব আৰু ইয়াত লিখা আছে চাওক যে অনাৰবল প্ৰাইম মিনিষ্টাৰ উইল ৰিলিজ ছিক্সটিনথ ইনষ্টলমেণ্ট অফ পি এম কিষাণ স্কীম আঠাইছ ফেব্ৰুৱাৰী দুহেজাৰ চৌব্বিছ মানে ষোল্ল নং কিস্তিৰ ধনটো আঠাইছ ফেব্ৰুৱাৰী দুহেজাৰ চৌব্বিছ চনত দিছিলে গতিকে এতিয়া সোতৰ নং ইনষ্টলমেণ্ট ধনটো কেতিয়া দিব সেইটো আপোনালোকক দেখাম আৰু আপোনালোকৰ নতুন নতুন লিষ্ট যোনখন আহিছে সেইখন আপোনালোকক দেখুৱাম প্ৰথমত ইয়াত চাওক আপোনালোকৰ নাও ইয়ৰ ষ্টেটাছ আপোনালোকে যদি ইষ্টেটাছটো চাব চেক কৰিব যিসকলে নতুনকৈ ষ্টেটাছ কৰিছে আজি মই আপোনালোকক লিষ্টখনহে দেখাম যাৰ যাৰ লিষ্টখনত নাম আছে সেইসকল ব্যক্তিয়ে লাভ কৰিব পি এম কিষাণ যোজনা ত' লিষ্টটোৰ ওপৰত ক্লিক ক্লিক কৰক বেনিফিচিয়েৰী লিষ্ট এইটোৰ ওপৰত ক্লিক কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ আহিব এনেকুৱা ইণ্টাৰফেচ অহাৰ পিছত আপোনালোকে প্ৰথমত চিলেক্ট কৰিব লাগিব যে ষ্টেট আপোনালোকে চাওক ষ্টেট আপোনালোকে কৰ হয় আমিতো অসমৰে হয় গতিকে মই আছাম বুলি চিলেক্ট কৰিলোঁ চিলেক্ট কৰাৰ পিছত আপোনালোকৰ পিছত আকৌ আহিব ডিষ্ট্ৰিক্ট তো আপোনালোকে ডিষ্ট্ৰিক্টটো চাব পাৰিছে আপোনালোকে কোনটো ডিষ্ট্ৰিক্টৰ হয় নিজৰ ডিষ্ট্ৰিক্টটো নিজে চিলেক্ট কৰিব মই চৰাইদেউ হয় চৰাইদেউ ডিষ্ট্ৰিক্ট চিলেক্ট কৰিছোঁ তাৰপিছত আপোনালোকৰ আহিব চাব ডিষ্ট্ৰিক্ট চাব ডিষ্ট্ৰিকটো কৰ হয় আপোনালোকে সেইটো চিলেক্ট কৰি ল'ব তো মই সোণাৰী চিলেক্ট কৰিছোঁ নেক্সটত আহিব আপোনালোকৰ ব্লক ব্লকটো আপোনালোকে নিজৰ নিজৰ ব্লকটো চিলেক্ট কৰি ল'ব তাৰপিছত আহিব আপোনালোকৰ গাঁও মানে ভিলেজ ভিলেজ কোনটো হয় আপোনালোকে ইয়াতে স্ক্ৰল ডাউন কৰিব গোটেইখিনি আহি ওলাই আহিব কোনখন গাঁৱৰ হয় আপোনালোকে নাম চব আহি যাব গতিকে মই হুলাল হয় হুলাল দি গেট ৰিপৰ্টৰ ওপৰত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে চাব পাৰিছে এনেকৈ লিষ্ট এখন আহিছে এই এইটো লিষ্টত যদি আপোনালোকৰ নাম আছে তেন্তে আপোনালোকে নিশ্চয় সোতৰ ন ইনষ্টলমেণ্টৰ দুই হাজাৰ টকা লাভ কৰিব পাৰিব আৰু ইয়াত চাওক চৈধ্য নম্বৰটো দীপক মানকী তেওঁৰ কিন্তু এই ছাইডত এম বা এফ এইটো কিন্তু নাই মানে এইটো দিয়া নাই মানে ইয়াৰ কিবা এটা মানে ধৰক কাগজ মানে কে ৱাই চি হওক বা ই কে ৱাই চি হওক বা বেংকৰ কিবা এটা ভুল থকাৰ কাৰণে কিন্তু এইটো ফিমেইল বা মেইল একো মানে অপশ্যন নাই এপ বা এফ নাথাকে গতিকে এফ এপ এফ বা এম যদি নাথাকে তেতিয়াহ'লে কিন্তু আপোনালোকৰ কিবা এটা ভুল হৈ আছে গতিকে আপোনালোকে সেই ভুলটো শুদূৰণি কৰিবলৈ যদি নিজে নোৱাৰে তেন্তে আপোনালোকে ওচৰ চুবুৰীয়া চি এছ চি চেণ্টাৰত গৈ আপোনালোকে নিজৰ নিজৰ যিখিনি প্ৰব্লেম হৈ আছে সেইখিনি আপোনালোকে চেক কৰি ল'ব আৰু এনেকৈ দুই নম্বৰ তিনি নম্বৰ এনেকৈ লিষ্ট আপোনালোকৰ হেৰি অনুযায়ী আহিব আপোনালোকে নেক্সট কৰি কৰি চাব পাৰিব বন্ধু বান্ধৱীসকল এতিয়া আমাৰ হাতত আহি পৰিছে এক গুৰুত্বপূৰ্ণ আপডেট পি এম কিষাণ সুদূৰণৰ ইনষ্টলমেণ্ট কেতিয়া দিব আপোনালোকে ইয়াতে চাওক স্কিম নেম পি এম কিষাণ সন্মান নিধি যোজনা দুহেজাৰ চৌবিশ ডিপাৰ্টমেণ্ট নেম মিনিষ্ট্ৰি অফ এগ্ৰিকালচাৰ এণ্ড ফাৰ্মাৰ্চ ৱেলফেয়াৰ পি এম কিষাণ স্কিম লাঞ্চ বাই পি এম নৰেন্দ্ৰ মোদী লাঞ্চ ইয়াৰ চৌব্বিছ ফেব্ৰুৱাৰী দুহেজাৰ ঊনৈশ এমাউণ্ট দুহেজাৰ পি এম কিষাণ ছেভেণ্টিন কিষ্ট এমাউণ্ট ৰিচিভ মদ ডাইৰেক্ট বেংক ট্ৰেন্সফাৰ ডিবিডি মানে আপোনালোকৰ দুই হাজাৰ টকাটো ডিবিডি মডত মানে ডাইৰেক্ট বেংক ট্ৰেন্সফাৰ হ'ব আৰু আপোনালোকে যদিহে আধাৰ কাৰ্ডটো লিংক কৰা নাই এতিয়াও সময় আছে আপোনালোকে নিজৰ নিজৰ বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ডটো লিংক কৰাই লওক অথবা আই পি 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 মানে ইণ্ডিয়ান প'ষ্ট পে'মেণ্ট বেংকত এটা একাউণ্ট খুলি লওক আপোনালোকৰ সত্তৰ নাম ইনষ্টলমেণ্ট তাতে সোমাই যাব আৰু এতিয়া চাওক পি এম কিষাণ ছেভেণ্টিন ইনষ্টলমেণ্ট ডেট দুহেজাৰ চৌবিছ ফাৰ্ষ্ট উইক অৱ মে' মানে অহা মাহেকৰ প্ৰথম সপ্তাহতে পি এম কিষাণ যোজনা যোনটো সত্তৰ নংৰ কিস্তিৰ দুই হাজাৰ টকা আপোনালোকৰ একাউণ্টত সোমাব বুলি মানে ইহঁতি এটা আপডেট দিছে গতিকে অহা মাহেকৰ প্ৰথম সপ্তাহত পি এম কিষাণ যোজনাত দুহেজাৰ টকাটো সোমাবলৈ সম্ভাৱনা আছে বা আপোনালোকে জিৰ'ৰো হ'ব পাৰে বা নহ'ব পাৰে মানে নাইণ্টি পাৰ্চেণ্ট গেৰাণ্টি আৰু যদি নাহে তেতিয়াহ'লে আপোনাৰ আপডেটো নাহিলেহেঁতেন গতিকে সোমাব চান্স আছে আৰু পি এম কিষাণ হেল্পলাইন নম্বৰো ইয়াত দি আছে যদি আপোনালোকে কিবা সুধিবলগীয়া আছে বা কুৱেশ্যনছ আছে বা কিবা প্ৰব্লেমত পৰিছে ফেচ কৰিছে গতিকে এই নম্বৰকেইটাত আপোনালোকে যোগাযোগ কৰি আপোনালোকে নিজৰ নিজৰ অসুবিধাসমূহ অৱগত কৰিব পাৰিব আৰু যদিহে আপোনালোকে নতুনকৈ যিখিনি আবেদন কৰিছিলে সেইসকলেও কিন্তু পি এম কিষাণ ইয়োজনাৰ ধন লাভ কৰিব পাৰিব আৰু যদি পি এম কিষাণ ইয়োজনাৰ ওপৰত যিকোনো ৰিলেটেড ভিডিঅ' লাগে আপোনালোকে মোৰ কমেণ্ট কৰিব মই নিশ্চয় আপোনালোকক সহায় কৰিবলৈ চেষ্টা কৰিম তো ধন্যবাদ জয় অসম